প্ৰেম এক সঁচা অনুভূতি। এটা কথা কিন্তু মনত ৰাখিব, জীৱনত যি তোমাক নিজৰ বুলি ভাবিব নোৱাৰে তেওঁক লৈ ভাল পাবলৈ যোৱাতকৈ আপোনাতকৈ মূৰ্খ কোনোৱেই নাই এই পৃথিৱীত। গতিকে জীৱনটো তেনে চুটি, কিন্তু মৃত্যুৰ শেষ মুহূৰ্তলৈকে মধুৰ কৰি ল'ব পৰা শক্তি আপোনাৰ ওচৰতেই লুকাই থাকে। তেনে মানুহৰ লগত থকাতকৈ নৰকত বাস কৰা একেই কথা। যি আপোনাৰ ভালপোৱালৈ নিজৰ অনুভূতিয়েই নাজাগে, সঁচাই মিছাই জীয়াই ৰাখে, তেনে প্ৰেম কৰি একো লাভ নাই। প্ৰেম আত্মাৰ সৃষ্টি, প্ৰেম স্বৰ্গীয় অনুভূতি। গতিকে প্ৰেম কৰক আপোনাক বিচৰাজনৰ লগত, অন্যথা আপুনি জানে সঁচা প্ৰেমৰ সুখৰ উৎস হয় চিৰসেউজীয়া। সৰু সৰু মানসিক কথাবোৰ, মান অভিমান খং কিমান যে ভাল লাগে। ঘৰ পালাগেনে তুমি, তেওঁৰ মাতষাৰ লগতে ঘৰমুখী যাত্ৰা কিমান যে ভাল লাগে। সঁচা প্ৰেম পাবলৈ জীৱনত ভাগ্যও লাগে। তেনে প্ৰেম আপোনাৰ জীৱনৰ মহিয়ান কৰাৰ লগতে